বাজাইকহনি কাল ভুজঙ্গৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘাৰী তাৰে ছায়া ঢাক খাই যাও জোন তৰা বেলি চুলি নাবন্ধি বাজাইকখিনি অগ্নি সম্ভৱা নয়নত লোৱা প্ৰণয় শিখাৰ্থীৰ অগ্নিকণিকাবোৰ শিখৰত দুটি নয়নৰ নীল মুক্ত কেহেৰে পিছত বান্ধিবা কাল সাপ যেন বেনি এতিয়া চুলি নাবান্ধি বাজাইকখিনি ৰুক্ষ কেশত তেজ সানি ৰবা এয়াতো তোমাৰ পণ পাঞ্চজন্যৰ মাত শুনা নাই দেৱদত্ত বাজি উঠা নাই হয়তো হ'ব পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষৰ পঞ্চৱতীৰ অনাথিনী বিয়া চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ ধৰ্মপুত্ৰ নীতিৰ অধীন পাৰ্থৰো আজি বৃহৎ নলাবে বীৰ বিকুটৰ হয়তো ঠগত মগ্ন মাতৃতনয় নামেই নলবা কোমলীয়া দেহি তেজৰ কথাত হয়তো খাইছে থয় যাজ্ঞখিনি সহায় নেলাগে কাৰো চুলিৰ মেঘত ধুমুহা নামক মেঘগৰ্জন বিদ্যুৎ জৰি হস্তিনাপুৰৰ সোণৰ কাৰে ধূলি হৈ মিলি যাওক বহুত সহিলো দুখ অপমান বহুত দেখিলো নীতি নামক অত্যাচাৰৰ ৰীতি এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি যাজ্ঞখিনি এতিয়াও শুনি আছো কৌৰৱ সেনাৰ কিৰিলিৰ মাত অন্ধৰজাৰ ৰাজহাউলিত মৰমৰ পাশাখে ভীৰু পুৰুষৰ কম হৈ আমি বহুত সহিলোকে এতিয়া তাকেই উভতাই দিয়াৰ ক্ষণ মুকলি চুলিত শৰীৰ খনাৰ ৰক্তি মায়োজন একেলগে আমি তেজেৰে তোলা